Hello everyone. Good morning from Tawang. It's day 5th of our ride. Itia time hoy se 10:30. Full snowfall hoy se yat. Tawangot. Zuakali 7:30 manon ami paluhi. Aru itu 5th episode hobo. Sai thakok kenuka ki hoy din tu kenake par koru. Aru aji tu bike on nuguru. Aji আমি ক্যাব এখন বুকিং কৰিম আৰু এফালে ফুল স্নোফল হৈ আছে ফুল স্নো পুরা স্নোফল হৈ আছে কালি যোৱা হবনে নহয় ডাউট হৈ আছে বাইকটো অকণমান ওপৰত পাৰ্ক কৰা হৈছে এইফালে ফ্লোয়েন্সা ঘন ষ্টাৰ্ট দি আহিলেই চাগে ৰ মই ষ্টাৰ্ট দিলোঁ অলপ দেই আজি বিশেষ একো নাই ৰেষ্ট ল'ম অলপ টাৱাঙতে আৰু চাই লওঁ যদি স্ন'ফলটো অলপ কমে তেতিয়া টাৱাং মনেষ্ট্ৰী যাম আৰু ৰ'পৱে এটা আছে সেই ৰ'পৱেটোলৈ যাম বুলি ভাবি আছোঁ তো আজি পচিবল হয়নে নহয় চাই লওঁ চাওক ভিউ কেনেকুৱা হৈ আছে ইয়াত স্ন' পৰাৰ পাছত এতিয়া ব্ৰেকফাষ্ট কৰিবলৈ আহিছোঁ আৰু ইয়াত আমি লৈছোঁ পৰ্ক থুপা আমি তিনিজনে আহিছোঁ মডেল হত ক'ত হেৰাই গ'ল এই হোটেলৰ পৰা ওলাই গৈছোঁ এতিয়া আমি চাইট চিন কৰিবলৈ যাওঁ বাইকত বাইকত প্ৰব্লেম হ'ব কাৰণ ফুল স্ন'ফল হৈ আছে কেব এখন লৈছোঁ আমি চাওঁ ক'ত ক'ত যাওঁ গোটেইবোৰ দেখাই আছোঁ আৰু মানে ষ্ট্ৰী যাম এতিয়া ফাৰ্ষ্ট তাৰপাছত নুৰানাং ৱাটাৰফল যাম চাগে এই এইখনে কেব আমাৰ ইক' এক' ইক' মই আগফালে বহিব লাগিব চাগে এই শকত হোৱা ফাইদা সেইটোৱে আচ্ছা সাৱাৰী কা কাপ্তান হে তাচি ব্ৰো আৰু পাইলট মই এইবোৰ মুচি মুচি দিম আৰু এইবোৰ এনেকৈ মুচি দিম ধুনীয়াকৈ ভিউটো বহুত স্ন'ফল সেইটো কাৰণে আজি কেব ল'বলগীয়া হৈছে আৰু ভাল লাগিছে গাড়ীবোৰ দেখিছে ফুল স্ন'য়ে ঢাক খাই আছে ফুল বগা বগা হৈ আছে ৰঙা গাড়ী বগা হৈ গৈছে বগা গাড়ী আৰু বগা হৈ গৈছে আপুনি দেখিব পাইছে এইফালে আৰু এইফালে
নাইটস বহুত ঠান্ডা আছে রে বাবা এ ওকে পাই গলোহি আমি তাৱাং মনেষ্ট্রি ফুল স্নোফল এইফালে সোমাই যাব লাগিব বহুত পিছল হয় পুৰা স্নোফল হৈ আছে ভিতৰলৈ নাযাওঁ মই লাষ্ট টাইম আহোঁতে সোমাইছিলোঁ চাহ দি আছে ওকে থেংক ইউ এই বিস্কুটটো বহুত দিনৰ মই দেখিছোঁ কি বুলি কয় এইটো এছ ওকে এতিয়া আমি গৈ আছোঁ নুৰানাং ৱাটাৰফল জংঘাত আছে প্ৰবেবলি 38 কিলোমিটাৰ্ছ ফ্ৰম টাৱাং মনেষ্ট্ৰি আৰু ৰাস্তাত ফুল আইচ হৈ আছে এইটো কাৰণে অলপ টাইম লাগিব পাওঁতে এইফালে আমাৰ ল'ৰাবোৰ আমি পাই গ'লো ৱাটাৰফল নুৰানাং ৱাটাৰফল সৰু ট্ৰেক এটা কৰিব লাগিব হাইক একচুৱেলি ট্ৰেক নহয় অ'কে পাবলৈ হৈছে এইফালে স্নোফল টাৱাত চাগে বহুত বেছিয়ে পৰি গ'ল ইমান দেৰি